গৃহাশ্রমে রূপে তাত আছে বিপ্রবর যত নযাজন জীবিকাৰ যত কাজ কাকু আতি প্ৰবন্ধন কৰা দীৰ্জৰাজ কৃষ্ণৰ ইচ্ছায়ে জীৱা মিলয় আপোনে নিজ দ্বিজ ক্ৰিয়া যত কুলাহে ধনে যত কিছু লাগে বস্তু হৰিৰ পোষক তাকে মাত্ৰ ৰাখি হবে বিলান্ত পৰক কৃষ্ণৰ ইচ্ছায়ে আখি মিলে প্ৰতিদিনে তাকো হেহি মতে বিষাও অন্তৰংগ মনে অধিকত নাহি তুষ্ট কৃষ্ণ ভক্ত দীৰ্জ কৃষ্ণ তহৰ্ম পিয়াস ৰন্ত কৰ্ম নিজ বেদবৰু বচন বাস ৰন্ত যথোচিত হৰি ভকতিত বিপ্ৰ ভৈল কীৰ্ত্য কীৰ্ত্য ভাৰ্যা পুত্ৰ ধগন হমে হুই এক মহতি কৃষ্ণ যাত্ৰা মহোৎসৱ কৰা অন্তনীতি কৃষ্ণত ভকত মিঠি লাৰ নৰ নাৰী শুনৈ কৃষ্ণ কথা আন কথা পৰিহৰি শ্ৰুত দেৱ বিপ্ৰতাত আশা মনৰঙ্গে অনেক বৈষ্ণৱতাত থাকা টান সংগে মিথিলাৰ ৰাজা আছে বহুলাস্য নাম বিপ্ৰৰ দিশ কৃষ্ণ ভক্ত আত্মাৰাম হে ৰাম ৰাজা বুলিবা কবাধয় প্ৰজাক কৃষ্ণ ৰুদাস ঘুখিবা আমাক পৰম বৈষ্ণৱ এক কৃষ্ণ তহৰণ কৃষ্ণ দেখে গুণ নাম শুনৈ সৰ্বক্ষণ কৃষ্ণেখে পৰম দেৱ শুনি তান দেখে সবান্ধৱে কৰে কৃষ্ণ চৰণে ভকতি সবান্ধৱে কৰে কৃষ্ণ চৰণে ভকতি কৃষ্ণ বিনে আনতন পখে তানমতি হে নবহুলাস ৰাজা মাধৱত তিষ্ঠ শ্ৰুত দেৱ বিপ্ৰ দুয়ো কৃষ্ণত বিশিষ্ট দুইৰো আশ্ৰয় দেৱ দৈৱ কীৰ্তনয় দুইৰো সম্বন্ধি তুষ্ট ভৈল কৃপাময় দুয়ো মহাভকত বাসন্ত একঠাই মই প্ৰভু তাকো সিদ্ধি কৰি আছো যাই পুত্ৰ মিত্ৰ কলত্ৰক পায়া সৰ্বনাথ কোন জন্মে লভিবু ভকত হেন থান ৰামে হি চিন্তি প্ৰভুৰ আকুল কৰে মন কেতিখনে পাওঁ প্ৰিয় ভক্ত দৰ্শন দাৰু ককচাই সাক্ষী বদতি শ্ৰীহৰি যাইবু মিথিলাক ৰথ সাজা ভাল কৰি ৰথ সাজি প্ৰণামিয়া যোগাইলা দাৰুকে
মুনিগণ হমে কৃষ্ণ উঠিলা কৌতুকে বিদেশ দেশক যাত্ৰা কৰিলা মুৰাৰী পাঞ্চজন্য হংস ফুংকিলন্ত উচ্চ কৰি কৃষ্ণৰ সন্মুখে হবে ৰথৰ ওপৰে বখিলন্ত ঋষি হব মহাৰম্বৰে মহামুনি নাৰদ কৃষ্ণ কৰংগে চাই যন্ত্ৰ থুংকি জান্ত গোবিন্দৰ গুণ গাই বামদেৱ ঋষি অত্ৰি পিতৃ মূৰ ব্যাস চলন্ত পৰশুৰাম পৰম উল্লাস অখিত অৰুণী দেৱগুৰু বৃহস্পতি ময়ো সেই ৰথে যাওঁ কৃষ্ণৰ সংগতি মৈত্ৰেয় চৈবন আদি আনু মহাৰিষি একে ৰথে মহাৰংগে চলন্ত হৰিষি আনু হবে ভকত চলন্ত আগে পাছে প্ৰেমে কৃষ্ণ গুণ গাই তাতে কতো নাচে গৰুডৰ ধ্বজ জলে ৰথৰ ওপৰে ক্ষেত্ৰ ছত্ৰ চন্দ্ৰতা পধৰল চামৰে কিংকিনীৰ ধ্বনি শুনি চলে ৰথখান চাব এক দৃষ্টি তুষ্ট মনে প্ৰজাগণ একো একো মহাৰিষি দেখন্তে বিস্ময় তপৰ প্ৰভাৱে দেখা দেখি জ্যোতিৰ্ময় তা সম্বাদ মধ্যে কৃষ্ণ জ্বলন্ত বিস্তৰ গ্ৰহগণ মাজে যেন উদিত ভাস্কৰ কৃষ্ণ আশীবাৰ বাৰ্তা পাইলা ৰংগ মনে যতেক বৈষ্ণৱ প্ৰজা ৰাজাগণ মানে আগবাঢ়ি চলি হবে ধৰিয়া যোগান জীৱন জীৱিকা কৰ্ম তেজি হবে আন শুনা সভাসদ হব হুয়া নিশবদ ভজিও কৃষ্ণৰ পদ তেজিও তবধ আমাৰ সংসাৰ সুখ দুখ বহুতৰ সবাতো অধিক দুখ আছে যম ঘৰ মনে গুণি চোৱা তাক তাৰিবে কোনে নাহি আন বন্ধু দেৱ গোবিন্দ তবিনে জানি টান কথাত সুদৃঢ় কৰামতি কৃষ্ণ কথা নুশুনিলে নুপজে ভকতি ভকতি নভৈলে নচাৰয় যমপাশ উলটি উলটি কষ্ট গৰ্ভ জন্মবাস পদে পদে আপদ সম্পদ কেহু নাই কৃষ্ণ কথা বিশ্ৰামৰ কোনো নাই ঠাই আছু কহুহৃদ ধন জনগৃহ বাস আপোনাৰ শৰীৰত নকৰো বিশ্বাস নমো নমো কমল নয়ন কৃষ্ণ দেৱ তুমি বিনে কৃপাময় গতি নাহি কেৱ তোমাৰে ক্ষমায়ে মোহিলে মোৰ মন মোৰ তজু সেৱাচাৰী কৰ্ম কৰোঁ দুৰ্ঘোৰ ইহা কেহে সুমৰিদ হয় মোৰ মন সুহৃদ হৃদয়ানন্দ দিও কহৰণ বোলো মিনতি বাণী শুনা নৰ নাৰী একেচৰে হৰি কথা মঠিতে নপাৰি
জানি মহাজনে যেবে কৰে আৰ্শীবাদ তেবে খেল ভিউ কৃষ্ণ দেৱৰ প্ৰসাদ হে ৰাম দেখা কেনে স্নেহ ভকত মাধৱৰ আপুনি চলন্ত প্ৰভু ভকতৰ ঘৰ ভকতৰ ইষ্ট কৃষ্ণ শুনিলা জিমত ভজিবাক যোগ্য আৱে দহায়ু মনত উত্তম ভজন জানা শ্ৰৱণ কীৰ্তন ইহাতে খেলাগি মতি কৰিও যতন কিন্তু গৃহস্থৰ হিংসা বিষয় জনে সমাজত অনুৰূপে অৰ্চিব যতনে আপোনাৰ জীৱন কৃষ্ণৰ নিবেদন দুৰু কাৰ্য হি যে এহি ভকতি ধন জল পুষ্প ফল মূল খাদ্য বস্তু যত অন্ন আদি কৰি হবে অৰ্পিব কৃষ্ণত দেৱে গৃহস্থৰ ধৰ্মে হিংসা নপাৱয় কৃষ্ণে একে নিষ্ঠা হুয়া মুকুতি ধয় ৰাম কান্দনি পেখনি চুলি থালিখন মাৰ্জনী গৃহস্থৰ পঞ্চ হিংসা সিজৈৰা ত্ৰিদিনী এহি দুখে গৃহবাসী স্বৰ্গ নযায় কৃষ্ণ অৰ্থে কৰি পুনো মুকুতি পাই দুখ কৰি ধন ধান্য আৰ্জি যত মানে কৃষ্ণ এৰিলন্ত তাক খাইবে হবে আনে ৰাম ৰাম নিজ অৰ্থ আৰ্জি যদি উক জগন্নাথ কিছু ব্যয় কৰি উক কৃষ্ণৰ কথাত এক গুণ লগাইলে অনন্ত গুণ হুৱে নজানি মুগুধ হেন ধন চিথৱে আন কৰ্মে লগাৱে তে কহি বৃথা জন্ম বিঠা কৰে নহো নয় কৃষ্ণ কথা এসমবাকে হুমৰি মহন্তে কৰে হুক
ইটো কলি যুগত ততৰিবে কোন লোক ওচৰতে কৃষ্ণ কথা নচাপ পাখ কৃষ্ণ নামে তৰি বেক নকৰে বিশ্বাস কৰ্ণে শুনা কৃষ্ণ কথা মুখে লোকনাম এহি মহাকৃপা কৰি পূৰ্ণ কাম শুনা কৰ্ণ পাতি ইটো অমৃত সাক্ষাৎ কৃষ্ণ ডাকি ৰাম ৰাম বোলা পাপ হত হৰি ৰাম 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 দুলৰি ভক্ত কদেখিত চিত্তউলাখিত জান্ত প্ৰভু দিব্য ৰথে অনেক দেশৰ নগৰৰ প্ৰজা বেৰি চাৱে আঠে বেঠে পদূলি পদূলি ৰুইলন্ত কদলি পুতিল চতুৰণ গান্ধী পুষ্প হাৰি উপৰে আৱৰি পাতকা ঢালে শোভন নগৰে নগৰে দুৱাৰে দুৱাৰে থৈল থাপি পূৰ্ণ ঘট ঘৃতৰ প্ৰদীপ সুগন্ধিত ধূপে আমোদ কৰে প্ৰকট আল শ্ৰীফল তৰে নাৰিকল আৰি আছে হাৰি হাৰি কৃষ্ণ কচাহিতে শুয়া আলংকিত বাজ ভৈল নৰ নাৰী সুলংগ দাৰিম্ব তুলসী কুসুম মালা ধৰি বিপ্ৰগণে কৰি বেদ ধ্বনি জয় কৃষ্ণ বাণী প্ৰশংসন্ত ৰংগ মনে জয় হৰি বুলি পাৰন্ত উৰুলি পতিবত্ৰা কন্যাগণে দুভাগ্যত হিংসি সুমংগল পহি পুষ্পবৰী খন্ত ঘনে অন্য অন্যে বোলে মহাকৌতুহলে কিনো ভৈল ভাগ্যোদয় ত্ৰৈলোক্য মোহন এহে নাৰায়ণ ভৈলো আজি পৰিচয় লক্ষ্মীৰ বলভা পৰম দুৰ্লভ ইহানে পদ্মচৰণ সাক্ষাতে দেখিলো জন্ম সাম্ভলিলো দূৰ ভৈল দুখ গণ দ্বাৰকা সহিত আছে দেশ যত তাৰ যত ৰাজা প্ৰজা মহাভক্তি ভাৱে মাধৱৰ পাৱে
কৰিলে কহবে পূজা অন্য কুৰু দেশ জাংগল বিশেষ বিৰাট কংক পাঞ্চাল কুন্তি মধু দেশ কৈকেৱ বিশেষ কুশল অন্ধ বিশাল আনু নগৰৰ নৰ নাৰী যত আশী হবে আগবাঢ়ি কৃষ্ণৰ উজ্জ্বল বদন কমল পিলে হবে নেত্ৰ ভৰি ইখত হসিত কটাক্ষে ৰঞ্জিত মনোহৰ কৃষ্ণ মুখ তাৰ দৰ্শনে হৰিলতে খনে হবাৰু জন্মৰ দুখ কৃষ্ণ কৃপাময় হবা কুনি দেখি চাহিলন্ত প্ৰেম দৃষ্টি কৰ পদ্ম তুলি সাধু সাধু বুলি কৰিলা অমৃত বৃষ্টি পুৰণৰ গণ কৰন্ত কীৰ্তন নিজ যখ সুমঙ্গল দিশ দকু প্ৰসন্ন কৰে জয় ধ্বনি শুনি প্ৰভু কৌতূহল হবাকু ভয় দিয়া কৃষ্ণ দেৱে ঈশ্বৰ জ্ঞান জনাই হেন মহোৎসৱে দিন কতিপয় মিথিলা পাইলন্ত যাই মিথিলাৰ ৰাজা তান যত প্ৰজা শুনিলে আখিল হৰি নানা অৰিহনে সাজি ৰঙ মনে গৈলা হবে আগবাঢ়ি বিপ্ৰশ্ৰুত দেৱ শুনিল মাত্ৰকে পুত্ৰ ভাৰ্যা সমন্বিতে কৃষ্ণক দেখিতে অতি আনন্দিতে খেদি গৈলা আঠে বেঠে দেখিয়া প্ৰভুক পৰম উৎসুক মনসুখ উজ্জ্বলিল হিৰে কৰ জুৰি যত নৰ নাৰী দণ্ডৱতে প্ৰণামিল পূৰ্বে আশা শুনি যত মহামুনি নাৰদক আদি কৰি কৃষ্ণ ভক্ত মানি তাসম্বাকু হবে প্ৰণামিলা পৰি পৰি বিপ্ৰসূত দেৱ নিপতি জনক জানিলা নিশ্চয় কৰি আমাকে খেমই দিয়াই আখিলা আপুনি ঈশ্বৰ হৰি কিনো মহাভাগ্য সবংশে তাৰিলো বুলি দুয়ো একেবাৰে চৰণে পৰিয়া কৃতাঞ্জলি হুয়া বুলিলায়াতিকাতরে আমার গৃহক আখিও প্রভু ঋষিগণ মে স্বামী
কৰিও নিস্তাৰ জগত আধাৰ জগতৰ গুৰু তুমি দুইৰো মন প্ৰিয় কৰিবা ক প্ৰভু জানি দুইৰো অভিপ্ৰায় দুইটো অলক্ষিতে ঋষি সমন্বিতে প্ৰৱেশিলা দুইৰো ঠাই অতৰ্ক মহিমা কমনে বুজিবে বিশ্বৰূপ প্ৰভু হৰি জানি মহাজন থিৰ কৰি মন ভজা তাংক যত্ন কৰি ভকতৰ বন্ধু মুকুন্দ সুন্দৰ যোগীও লগন পাৱে ভকতি কৰিলে আতিও বিকলে পাৱে তাংক নিজ ঠাৱ ভাগৱত শাস্ত্ৰ এহি মানে মাত্ৰ শুনা কবি স্বাম ভাগৱতাচাৰ্য ভনে ভয় লাজ তেজি বোলা ৰাম ৰাম হৰি ৰাম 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 পুনৰ দুলৰি অনাহামাজিক লোক এক চিত্ৰ চিন্তিও কৃষ্ণ চৰণ কৃষ্ণ বিনে আন নাহি পৰিত্ৰাণ সংসাৰত একো জন অনাথৰ অনাথ কৃষ্ণে সাক্ষাৎ হৰিত দুখ সংহৰি এক ভক্তি মনে ভজে যিটো জনে নিশ্চে নিশ্চে তাক তাৰি নুবুজি দুৰ্জন জনে তান সেৱা তেজি বিষয়ত গহে নাহি তাৰ সুখ ৰাত্ৰি দিনে দুখ চিন্তায়ে হৃদয়ে দহে কৃষ্ণৰ কথা নুশুনে ক্ষণে কো গুণ ধন জন মাত্ৰ সিটো পাপী হব পাৰিবাক প্ৰতি মাধৱ কৰো কাত্ৰ হে ৰাম নমো নমো কৃষ্ণ সুয়োগ সদয় অনন্ত ভকতীশ্বৰ তোমাৰ চৰিত্ৰ অমৃত শুনিতে মতি হৌক জগতৰ ধন জন ভাৰ্যা পুত্ৰ মিত্ৰ ক্ষণেকে সংহৰে কালে যেন ঘূৰ বন সমান নযাই তাকো দহে দবানলে হেন জানিয়া ক কৃষ্ণৰ কথা ক শুনা নধৰ্ম চাৰি কহে কৃষ্ণ গহতি পৰম সুমতি শুনিও কৰ্ণ ভৰি নীলাৱে ভ্ৰুকুতি মুকুতি মৰণে শ্ৰৱণে কৃষ্ণৰ কথা শুনিও অৱশ্য ইহে ন মনুষ্য জন্ম নকৰিও বৃথা নমো নমো কৃষ্ণ ইষ্টদেৱ হেন ভূমিত নমায়া মাথ কৰো মিনতি অগতি ৰগতি কিনো মোৰ প্ৰাণনাথ বিষে পৰম গুৰু গোপীনাথ
আবেশে জানিলো আমি তুমি প্ৰিয় আত্মা তথাপি নভজো কিনো মই অধোগামী যতে শুনিছো হিয়াত নাথাকে তথাপি সব কথা মই মোৰ সমতি নভৈল ভকতি ইটো জন্ম যায় বৃথা হৃদি পদ্ম মাজে আশা মাধৱ বান্ধৱ তভু নাদৰু যেন কবিতা বিষয়ৰ চেষ্টা তাকে আচৰি মৰো অমৃত তেজীয়া ভুঞ্জুহু গৰল তৰল মই কুমতি লগায়ো চেতন গৰুৰ কেতন তুমি বিনে নাহি গতি গুণ যশ ইখে মহাৰস তথাপি চিত্তে নুৰুচে দিও কহু পথ মিছা মনোৰথ কিমতে মনৰ গুছে এ কালগ্ৰাহে গিলে কৈতমি তুমিলে গৈলো পৰা অধু গতি দেহুৱে সুদান নবান চুহুৱান শৰণ প্ৰসি সম্প্ৰতি ৰাম হৰজন ৰঞ্জন দেৱ নিৰঞ্জন কৃষ্ণেকে কৰোণা সিন্ধু চগুনি চোৱা মনে নাৰায়ণ বিনে আছে কোন প্ৰাণ বন্ধু এ জীৱনৰ ব্যগ্ৰে পণ্ডিতো আকুল খন্দিলে তোমাৰ মায়া হৈয়োক প্ৰসন্ন দৈৱকী নন্দন ভকতি প্ৰদীপ দিয়া এতেকে কৰোণা জনকলি যুগে চলিব তাৰ আশ্ৰয় এতেকে তোমাতো শৰণে পখিলো কৃষ্ণ বাপ কৃপা ময় এ জয় জয় দেৱ দৈৱকী নন্দন বন্দন কৰো তত বাৰে বাৰে মৰো ভজিতে নপাৰো সাংসাৰিক সুখ তথাপি তোমাৰ নাম সুমৰন্তে সমাতে তাৰিবা হৰি অনন্ত কণ্ডলী কহে নিৰন্তৰে ডাকি বুলা হৰি